অসম অসমৰ মাজেৰে দেশৰ ভিন্ন প্ৰান্তলৈ যায় ৰোহিঙ্গিয়া প্ৰতিমাহে অসমৰে 20-25 ৰোহিঙ্গিয়া যায় দিল্লী জম্মু কৰ্ণাটক মহাৰাষ্ট্ৰলৈ পেটৰ ক্ষুধানে সন্ত্ৰাসবাদ বিয়পোৱাৰ লক্ষ্য অসম আৰক্ষীৰ স্পেচিয়েল টাস্ক ফৰ্চৰ তদন্তত পোহৰলৈ আহিছে ভয়ংকৰ তথ্য স্পেচিয়েল টাস্ক ফৰ্চৰ তদন্তত পোহৰলৈ অহা তথ্য নিউজ 18ক সদৰি কৰি আৰক্ষী সঞ্চালক প্ৰধান জিপি সিঙে ক'লে কেনেদৰে ৰোহিঙ্গিয়াই ভাৰতত প্ৰৱেশ কৰে প্ৰচেছটো এনেকুৱা হয় যে কিছুমান সিহঁতৰ যিটো দালাল আছে এইটো বাংলাদেশত আছে বাংলাদেশৰ দালালকেইটাই সিহঁতক ত্ৰিপুৰাত যিখিনি দালাল আছে তেওঁলোকক পাছ অন কৰি দিয়ে এইখিনি ক'ৰবাত ক'ৰবাত য'ত য'ত বৰ্ডাৰত সিহঁতে সুবিধা পায় তাৰ পৰা এণ্টাৰ কৰে ত্ৰিপুৰাত ত্ৰিপুৰাৰ পৰা এণ্টাৰ কৰি ট্ৰেইনেদি সিহঁতে অসমৰ জৰিয়তে ভাৰতৰ ভিন্ন ভিন্ন প্ৰান্তত যায় দালালে প্ৰস্তুত কৰি দিয়ে ভুৱা নথিপত্ৰ সেই নথিপত্ৰৰে ৰেলযোগে অসমৰে দেশৰ বিভিন্ন স্থানলৈ লৈ যোৱা হয় ৰোহিঙ্গিয়া আৰক্ষী সঞ্চালক প্ৰধানৰ তথ্য অনুসৰি প্ৰতিমাহে গড়ে 20-25 গৰাকী ৰোহিঙ্গিয়া অসমৰ মাজেদি দিল্লী জম্মু কাশ্মীৰ কৰ্ণাটক মহাৰাষ্ট্ৰলৈ যায় এছ টি এফে ইতিমধ্যে ভুৱা নথি বনোৱা 12 দালালক গ্ৰেপ্তাৰ কৰিছে তাৰে 2 দালাল বাংলাদেশ প্ৰায় প্ৰত্যেক মাহত 20-22-25 তেনেকুৱা আহে আমি এছ টি এফত এটা কেছ ৰেজিষ্টাৰ কৰিছিলোঁ প্ৰথমে কৰিমগঞ্জ আৰক্ষীয়ে 4 মানুহক ধৰিছিলে যিবোৰ সিহঁতক অনা সুবিধাটো কৰি দিয়ে ত্ৰিপুৰাৰ দলালখিনিয়ে কিছুমান ফেক ডকুমেণ্ট সিহঁতৰ কাৰণে বনাই দিয়ে যেনেকে ধৰক আধাৰ কাৰ্ড আছে পেন কাৰ্ড আছে সেই লিষ্টৰ ভিতৰত আমি যোৱা কেইদিনৰ ভিতৰত 12 মানুহ এৰেষ্ট কৰিছোঁ য'ৰ ভিতৰত 2 বাংলাদেশীও আছে ৰোহিঙ্গিয়া অনুপ্ৰৱেশ ৰোধৰ বাবে অসম আৰক্ষীয়ে ত্ৰিপুৰা আৰক্ষী বাংলাদেশ আৰু ভাৰতৰ সীমান্ত সুৰক্ষা বাহিনীৰে যোগাযোগ কৰিছে কিন্তু এতিয়াও অসম আৰক্ষী নিশ্চিত নহয় অৰ্থনৈতিক কাৰণত নে সন্ত্ৰাসবাদৰ বাবে ৰোহিঙ্গিয়াই ভাৰতত প্ৰৱেশ কৰিছে Why these people are being brought into our country? So basic premise is that either they have to come here for livelihood or they have to come here for some other purpose. So all these things are being investigated. যে ইকনমিকে হয় নে ইকনমিকৰ আৰু ওপৰত গৈ কিবা এটা সিহঁতে কৰিব বিচাৰিছে কিবা এজেণ্ডা লৈ আহিছে এইটো এতিয়া এসদ্যহতে কোৱাটো অকণমান টান ইতিমধ্যে এছ টি এফে কেন্দ্ৰীয় চোৰাংচোৱা সংস্থাৰ সহযোগত দেশত প্ৰৱেশ কৰা ৰোহিঙ্গিয়াক চিনাক্ত কৰাৰ ব্যৱস্থা কৰিছে আৰক্ষীয়ে তালিকা প্ৰস্তুত কৰা সম্পূৰ্ণ হলে সেই ৰাজ্যসমূহলৈ যাব এছ টি এফৰ বিষয়া বাকী ধৰক জম্মু কাশ্মীৰত আছে দিল্লীত আছে তাৰপিছত মহাৰাষ্ট্ৰত আছে কৰ্ণাটকত আছে এইখিনি আমি ফাইনেল কৰি আছোঁ 2 দিনৰ ভিতৰত সেই লিষ্ট ফাইনেল হোৱাৰ পিছত আমি এইখিনি ষ্টেটতো আমাৰ অসম পুলিচৰ এছ টি এফৰ টীমটো পঠাই দিম পঠাই সিহঁতকো যিমানখিনি আমি পাওঁ এই সেইকেইটাক ধৰি আনিম কেমেৰাত প্ৰভাস সিঙৰ সৈতে ঋত্বিক কৌশিক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট